প্রথমে ইন্ডিয়াত ওলালে উর্ফি অসমত ওলালে সুমু আৰু এতিয়া আকৌ অসমতে ওলাইছে নুনু সরি ভিডিও লেট হওয়ার কারণে এন্ড থ্যাংক ইউ ওয়েট করার কারণে ভিডিওটো আরম্ভণিতে কৈ দিছো যদি তুমি তোমার ফ্যামিলি লগত মোৰ ভিডিওটো চাই আছা কেলা বেলেগ রুমত যোৱা কারণ এইটো ভিডিওত না এপাছিমান গালি আছে আর যদিহে তোমালোকে শিখৰ খাই খাই বোলে লগৰখিনি লগত চাই আছা আহা নমস্কার বন্ধুসকল স্বাগতম জনাইছো আমার অন্য এটা ভিডিওর মাজলে আর আপোনালোকে চাই আছে টেঙা নিদিবা এই মক্কেলটোৰ নাম হৈছে উৰ্ফি যাবে নহয় চাহু ইয়াৰ কামবিলাকো সেই একেই সেই চুমু ডাংকাটিৰ পৰা ইনস্পায়াৰ হয় ন ইনস্পায়াৰ হৈ নুনু ডাংকাটি উৰ্ফি চাহু বনিবলৈ আহিছে আৰু তোমালোকেতো জানাই ন সমাজখনক লৈ মই কিমান চিনচিয়াৰ কিমান ৰেছপনচিবিলিটি লোৱা মানুহ তো সমাজখনক বচাব লাগিব ন আমি এইবিলাক ভাইৰাছৰ পৰা এইটো কেলা ন জাপান আৰু চাইনাৰ স্পাম মিক্স হৈ পেলাই ন অসমত জন্ম লাভ কৰিছে ওপৰৰ পৰা কেলা তললৈ কেতুৰি পাত পিন্ধিছে বোকা চুদায়ে কেলা গোটে বনৰীয়া জন্তুসোপা আমাৰ ঘৰতে আছে নেকি ঠিক নাই এটা গঁৰালটোত কেলা জুই লগাই থওঁগে নি এটা কাম কৰ নুনুটো ন চুৱাত পাতি দি মেৰিয়াই ল যাতে সেইটো কোনো কামত নাখাতে ক'ৰপৰা কামত খাটিব নিজেই কেলা কুকুৰছ পামৰ পৰা জন্ম হোৱা মই ভাবিছিলোঁ এনেকৈ কণীৰ প্লেটছিলেট ওলমাই এইবিলাক সিহঁতে কৰোঁ বুলি কৰে কিন্তু নহয় এইটো এটা একচুৱেলি বেমাৰ হয় কাৰণ এইটো চুমিয়েও কৰিছিলে মোৰটো এইটো দাঁত হৈছে চুমিয়ে ইয়াৰ কণী খালে ই চুমি ভাগৰ কণীটো খালে চুমি প্লেটৰ কণীখিনি ই খালে চুমি প্লেটৰ কণীখিনি ই খালে ইয়াৰ কণীৰ প্লেটৰ কণীখিনি চুমিয়ে খালে কিন্তু কৈছোঁ কেলা আৰু তাৰ ৱাকিং ষ্টাইলৰ লগতে তাৰ কেলা কনফিডেঞ্চ বেঞ্চত শাহু খানদানৰ নাম কেলা বৰবাদ কেলা চৰাৰ বাচ্চা পিন্ধিবলৈ আৰু একো নাপালি তই মইতো প্ৰথমতে ভঁৰাল বুলিয়েই ভাবিছিলোঁ কেলা যেতিয়া কেমেৰাটো ওপৰলৈ যেতিয়া কেমেৰাটো ওপৰলৈ কৈছে ন তেতিয়াহে গম পাইছোঁ আহ ভৰাই দিওঁ কণ্ট্ৰল এই কাৰোবাৰ ঘৰত জাৰ্চি গৰু চৰু আছে যদি লৈ যাওঁ খেৰ খাবলৈ আহ চুমি যোৱা চুমি জাৰ্চি মোৰ জাঙিয়াটোত কেলা তই চকু নিদিবি কাম কৰো না তোমাৰ কচ্ছে পেহনো কিয়া কি তোমাৰে ঘৰ চে লে ৰহি হো কিয়া মোৰ কেলা ইমানো বেয়া দিন হোৱা নাই যে বেহেনচত জাঙিয়া মই তোৰ লগত শ্বেয়াৰ কৰিম হ জাঙিয়া ভিতৰত থকাটো লাগে যদি ক ভৰাই দিম মোক মনত পৰিছে কি সেইদিনা মোৰ কলেজৰ পৰীক্ষা আছিল তো পলম হৈছিলে বাবে দৌৰা দৌৰিকৈ গৈছিলো কিন্তু ল'ৰাজন যে তুমিহে আছিলা আজিহে সেইকাৰণে ভিডিঅ' অহা দেৰি হৈছে গম পাইছা তোমালোকে ভিডিঅ' চিডিঅ' নবনাই ন মই ইয়াৰ কলেজৰ ফ্ৰণ্টত কেলা ৰখি থাকোগে এই নেগু নথকা কেলা বান্দৰীজনীক চাবলৈ সেইদিনা মোৰ কলেজৰ পৰীক্ষা আছিল সি কেলা কলেজো গৈছে ইয়াক যদি কেলা তোমালোকে এতিয়া সোধা যে হোৱাট ইজ ইয়ৰ নেম সি কেলা ক'ব যে আমাক এডুকেশ্যন কলেজত পঢ়ুৱাই নাই দেখা আপনি লাপৰৱাহী কা নতিজা অ' হৈ কাৰ্ড চুৱাইপ কৰিবলৈ ন কেলা এ টি এম মেচিনটো লাগিব ওপৰত কেলা কমলা টেঙা দুটা ভৰাই ল'লে সেইটো কেলা ছোৱালী হৈ নাযায় নহয় বেছিকৈ নিপি নিপিটিকিবি ৰস ওলাই যাব চোৱা তোমালোকেতো জানাই যে মই আজিকালি বেয়া কথা কোৱাবিলাক অকণমান কমাই দিছোঁ কিন্তু ইহঁতৰ কাণ্ড কাৰখানাবিলাক দেখি পেলাই ন সেই আগৰ দৰে ভাইবটো গুচি আহিছে কি কৰোঁ এইটোৱে থাকক বনৰী বনৰী
সো আজি ভিডিওটো ইমানতে সমাপ্ত কৰিছো যদি তোমালোকক ভিডিও চাই ভাল লাগিলে তেতিয়াহলে তোমালোকে কণি দলিয়াই মাৰা আৰু যদি তোমালোকক বেয়া লাগিলে তেতিয়াহলে মোক কেতুৰি পাতে আহি পেলাই কেলা ঘৰতে কুবুৱাই যায় ভাল পালে লাইক কমেন্ট শেয়ার এণ্ড সাবস্ক্রাইব কৰিবলে নাপাহৰিবা নতুন এটা ভিডিওৰ প্ৰতিশ্ৰুতিৰে আজিলৈ দিছো বাই এণ্ড ইয়েস একো নাই বাই কে দিয়া না ফাকো ফাকো ফ্লো কিয়া কৰেঙ্গে দিঙে ভাই মে যায়।